नमस्कार आपोनालोकक स्वागतम जानालो आमार यूट्यूब चेनेल तोलै आपोनालोके जानेने गुगलर नाम तो गुगल किय होल बेलेक नामो हबो पारिले हय किन्तु गुगले किय होल ट्विटरर नाम ट्विटरै किय आरो केने कय होल ए भिडियोतु साइ थाकक आरो मय आपोनालोकक जानाम इन्टरनेटर बिहत सोशियल मिडिया अर्थात गुगल फेसबुक यूट्यूब इन्स्टाग्राम ट्विटर आदिर नाम किय आरो केने कय होल ভিডিওটো সম্পূৰ্ণকৈ চাব কাৰণ মই আপুনি আৰু আমি সকলোৱে এই ছ'চিয়েল মিডিয়াসমূহ ব্যৱহাৰ কৰি আছোঁ সেইবাবে এইসমূহৰ নাম কেনেকৈ হ'ল সেইটো জনাটো প্ৰয়োজনীয় গুগল আৱিষ্কাৰ কৰিছিল লেৰি পেজ আৰু তেওঁৰ বন্ধু চাৰ্জি বিনে লেৰি পেজ এজন আমেৰিকাৰ কম্পিউটাৰ ছাইণ্টিষ্ট আছিল তেওঁ যেতিয়া গ্ৰেজুৱেশ্যন কৰি আছিল তেতিয়াই তেওঁৰ বন্ধু চাৰ্জি বিনৰ লগত মিলি এনে এটা প্ৰগ্ৰাম বা এলগৰিথম বনাব বিচাৰিছিল য'ত সকলো ৱেবছাইট সন্নিৱিষ্ট হৈ থাকিব পাৰে তেওঁলোক দুজনে প্ৰায় 4 বছৰ ৰিচাৰ্চ কৰে আৰু অৱশেষত 1996ত দুয়োজনে তেনেকুৱা এটা এলগৰিথম ক্ৰিয়েট কৰিবলৈ সক্ষম হয় আৰু তেওঁলোকে এই এলগৰিথমটোৰ নাম দিছিল গুগল এই গুগল নামটো এটা গণিতৰ শব্দৰ পৰা লোৱা হৈছিল যাৰ অৰ্থ হ'ল এটা সংখ্যা বা অংকৰ আগত এশটা শূন্য থকা তেওঁলোকে ক্ৰিয়েট কৰা এলগৰিথমটো ইণ্টাৰনেটত লঞ্চ কৰিবলৈ এটা ডমেইন লোৱাৰ প্ৰয়োজন হৈছিল লেৰি পেজে যেতিয়া গুগলৰ ডমেইন লৈ আছিল তেতিয়া তেওঁ গুগল ডট কম নলৈ এটা মিষ্টেকৰ ফলত গুগল ডট কম ল'লে তেওঁ দেখিলে যে তেওঁৰ গুগল ডমেইনটোতকৈ গুগল ডমেইনটো উচ্চাৰণ কৰিবলৈও ভাল সেইবাবে তেওঁ গুগল ডট কম ডমেইনটো লৈ সেই এলগৰিথমটো ইণ্টাৰনেটত লঞ্চ কৰিলে আৰু এই গুগল ডট কম তেতিয়াৰ পৰা বৰ্তমান এইটো অৱস্থা পাইছেহি গুগলক ইণ্টাৰনেটৰ পুথিভঁৰাল বুলি ক'লেও ভুল নহ'ব ফেচবুকৰ জন্মদাতা হ'ল মাৰ্ক জুকাৰবাৰ্গ তেওঁ এজন কম্পিউটাৰ ছায়েন্সৰ ষ্টুডেণ্ট আছিল হাৱাৰ্ড ইউনিভাৰ্চিটিৰ ফেচবুকৰ নিচিনা ৱেবছাইট বনোৱাত তেওঁৰ 4 বন্ধুৱেও সহায় কৰিছিল 2003 চনত জুকাৰবাৰ্গ যেতিয়া এজন ছেকেণ্ড ইয়েৰৰ ষ্টুডেণ্ট আছিল তেতিয়া তেওঁ এটা ছফ্টৱেৰ বনাইছিল যিটোৰ নাম আছিল ফেচমাস্ক এই ফেচমাস্ক ৱেবছাইটটোৰ কাম আছিল দুখন ফটোক কম্পেয়াৰ কৰি কোনখন দেখাত ভাল সেইখনক ৰেটিং দিয়া জুকাৰবাৰ্গে তেওঁৰ এই ৱেবছাইটটোৰ পপুলাৰিটি বঢ়াবলৈ হাৱাৰ্ড ইউনিভাৰ্চিটিৰ ছিকিউৰিটি নেটৱৰ্ক হেক কৰি ষ্টুডেণ্টবিলাকৰ আইডিৰ ফটোবোৰ ইউজ কৰিছিল ফেচমাস্ক ৱেবছাইটটো 2003 চনৰ 28 অক্টোবৰত অ'পেন কৰা হৈছিল কিন্তু ছিকিউৰিটি ৰিজনৰ বাবে ফেচমাস্ক ৱেবছাইটটো বন্ধ কৰি দিয়া হয় আৰু লগতে মাৰ্ক জুকাৰবাৰ্গকো ইউনিভাৰ্চিটিৰ পৰা উলিয়াই দিছিল 2004 চনৰ 4 ফেব্ৰুৱাৰী তাৰিখে জুকাৰবাৰ্গে পুনৰ এটা ৱেবছাইট খোলে আৰু তাৰ নাম ৰাখে দ্য ফেচবুক এই দ্য ফেচবুক নামটো তেওঁক এই ৱেবছাইটটো বনোৱাত সহায় কৰা কিতাপসমূহক লৈ ৰাখে এই ৱেবছাইটটো কেৱল হাৱাৰ্ড ইউনিভাৰ্চিটিৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবেহে দিয়া হৈছিল যাতে তেওঁলোকে দ্য ফেচবুক ৱেবছাইটটোৰ পৰা ইজনে আনজনক ভালকৈ জানে কিন্তু জুকাৰবাৰ্গ পুনৰ বিপদত পৰে হাৱাৰ্ড ইউনিভাৰ্চিটিৰে দুজন ছাত্ৰই তেওঁৰ ওপৰত তেওঁলোক দুজনৰ ছ'চিয়েল নেটৱৰ্কিং আইডিয়া চুৰ কৰে বুলি আপীল কৰিছিল পাছত এই আপীল কোৰ্টত সমাধান হৈ পৰে পৰৱৰ্তী সময়ত দ্য ফেচবুক ৱেবছাইটটোৰ প্ৰেচিডেণ্ট শ্বিন পাৰ্কাৰ হয় তেতিয়া তেওঁ দ্য ফেচবুক নামটো সলনি কৰি কেৱল ফেচবুক ৰাখে আৰু 2005 চনত $20,000 ফেচবুক ডট কম ডমেইনটো কিনে আৰু এনেকৈয়ে ফেচবুক নামটো অভিহিত হয় ইউটিউবৰ নিৰ্মাতা আছিল 3 ব্যক্তি ষ্টিভ চেন চাড হাৰ্লি আৰু জাভেদ কৰিম এই 3 প্ৰথমতে পে'পালত চাকৰি কৰিছিল কিন্তু 2002 চনৰ অক্টোবৰ মাহত যেতিয়া ইবেয়ে পে'পালক কিনিছিল তেতিয়া এই 3 চাকৰি গুচি গৈছিল আৰু এই নিৰাশাৰ সময়তে তেওঁলোক 3 নিজৰ এজন বন্ধুৰ বাৰ্থডে পাৰ্টি গৈছিল
তেওঁলোক বহুত হেপি আছিল সেই পাৰ্টিটো কৰি। পাৰ্টি শেষ হোৱাৰ পাছত তেওঁলোক তিনিওজনে সেই ভিডিঅ'টো ইণ্টাৰনেটত আপলোড কৰিব বিচাৰিল, কিন্তু ভিডিঅ'টো আপলোড কৰিবলৈ তেনেকুৱা একো ৱেবছাইট বা চৰ্চেই নেপালে। আন এদিন যেতিয়া জাভেদ কাৰিমে জাষ্টিন টিম্বাৰলেক আৰু জেনেট জেকছনৰ কণ্ট্ৰভাৰ্চি ভিডিঅ'টো চাবলৈ ইণ্টাৰনেটত চাৰ্চ কৰিছিল, তেতিয়া তেওঁ একো চ'ৰ্চেই নাপালে ভিডিঅ'টো চাবলৈ। তেওঁৰ বহুত মন আছিল সেই ভিডিঅ'টো চাবলৈ, কাৰণ সেই সময়ত কণ্ট্ৰভাৰ্চিটো বহুতেই ডাঙৰ হৈ পৰিছিল। টিভিটো এই ভিডিঅ'টো দেখুওৱাত বেণ্ড আছিল। তেতিয়াই তেওঁ ভাবিলে যে পৃথিৱীত এনে যে কিমান ভিডিঅ' আছে যিবোৰ মানুহে চাবলৈ বিচাৰিলেও নাপায়। তিনিওজন বন্ধুৱে এই প্ৰব্লেমটো ছল্ভ কৰিবলৈ বিচাৰিলে। প্ৰথমতে তেওঁলোকে টিউন ইন হুকআপ নামৰ এটা অনলাইন ডেটিং ৱেবছাইট আৰম্ভ কৰিছিল, কিন্তু এই ৱেবছাইটটো নচলিল বাবে পাছত তেওঁলোকে এটা অনলাইন ষ্ট্ৰিমিং প্লেটফৰ্ম আৰম্ভ কৰিলে, যাৰ নাম থলে ইউটিউব। ইয়াত ইউ অৰ্থ হ'ল ভিডিঅ' বা কণ্টেণ্টবোৰ, ইউজাৰৰ অৰ্থে, আৰু ইউটিউব মানে হ'ল টিভিৰ এটা পুৰণি শব্দ বা ইংগিত। এনেকৈ ইউটিউবৰ নাম ইউটিউব হ'ল। ইনষ্টাগ্ৰাম আছিল আমেৰিকাৰ এটা ফটো আৰু ভিডিঅ' শ্বেয়াৰ কৰা ছ'চিয়েল নেটৱৰ্ক, যিটো ফেচবুকৰ অধীনত আছিল, আৰু এই ইনষ্টাগ্ৰাম বনাইছিল কেভিন ছিষ্ট্ৰম আৰু মাইক ক্ৰিগাৰ নামৰ দুজন ব্যক্তিয়ে। ইনষ্টাগ্ৰামৰ নামটো ইনষ্টেণ্ট কেমেৰা আৰু টেলিগ্ৰাম এই শব্দ দুটাক কেন্দ্ৰ কৰি হৈছিল। কেভিন ছিষ্ট্ৰমে তেওঁলোকৰ প্ৰগ্ৰামটোলৈ এটা ইজি প্ৰনাউন্সিয়েবল শব্দ বিচাৰিছিল, সেইবাবে তেওঁ ইনষ্টেণ্ট কেমেৰা আৰু টেলিগ্ৰাম শব্দ দুটাৰ মিলাই ছ'চিয়েল নেটৱৰ্কিং ছাৰ্ভিচটোৰ নাম ইনষ্টাগ্ৰাম ৰাখে। এই ইনষ্টাগ্ৰাম প্ৰথমে 2010 চনৰ অক্টোবৰ মাহত কেৱল iOSৰ বাবে লঞ্চ কৰিছিল, পাছত 2012 চনৰ এপ্ৰিল মাহত এণ্ড্ৰইডত লঞ্চ কৰিছিল। এনেকৈয়ে ইনষ্টাগ্ৰামৰ নাম ইনষ্টাগ্ৰাম হৈছিল। টুইটাৰ বনাইছিল জেক ডৰ্চি, নোৱা গ্লাছ, ইভেন উইলিয়ামছ আৰু বিছ ষ্ট'নে। এদিন তেওঁলোকৰ কোম্পানীৰ এখন বহুত ডাঙৰ মিটিং হৈছিল, আৰু এই মিটিংখনৰ নিউজটো জেক ডৰ্চিয়ে অতি সোনকালে আৰু লগত সমগ্ৰ ৱৰ্ল্ডৰ মানুহক টেক্সট মেছেজৰ দ্বাৰা জনাব বিচাৰিছিল, কিন্তু তেওঁ নোৱাৰিলে। এই সমস্যাটোৰ কথা তেওঁৰ বন্ধুকেইজনৰ লগত ডিছকাছ কৰিলে আৰু এনে এটা ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট বনালে য'ত ৰিয়েল টাইমৰ নিউজ টেক্সট মেছেজৰ দ্বাৰা সমগ্ৰ মানুহে পাব পাৰে আৰু তাক শ্বেয়াৰো কৰিব পাৰে। এই ছ'চিয়েল নেটৱৰ্কটোৰ অৰিজিনেল নাম ষ্টেটাছ আছিল, কিন্তু অভিধানত বহু বিচৰাৰ পাছত ইয়াৰ সঠিক শব্দটো টুইটাৰ পালে, সেইবাবে ইয়াৰ নাম টুইটাৰ ৰাখিলে, আৰু এনেকৈ টুইটাৰৰ নামটো টুইটাৰ হ'ল। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো ভাল লাগিল যদি লাইক কৰিব, শ্বেয়াৰ কৰিব নিজৰ বন্ধু বান্ধৱীৰ লগত। ভিডিঅ'টোত কোনটো ছ'চিয়েল মিডিয়াৰ বিষয়ে জানি আপুনি বেছি ভাল পালে কমেণ্ট কৰি মোক জনাব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ এনেকুৱা ধৰণৰ বহু নলেজেবল ভিডিঅ' মই আপোনালোকৰ বাবে বনায়ে থাকোঁ। বাই বাই।